সাংবাদিক বন্ধুসকল আজি আমি অসমৰ কিছু ভাল বাৰ্তা লৈ পেলাই বিশেষকৈ আমাৰ পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগৰ কিছু বাৰ্তা লৈ পেলাই আপোনালোকক আমন্ত্ৰণ জনাইছিলোঁ আৰু আপোনালোকে সকলোৱে আহিছে মই ধন্যবাদ জনাইছোঁ ইতিমধ্যে ভাৰত চৰকাৰে আমাৰ অসম চৰকাৰক আমাক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ আৱণ্টন কৰিছিলে বিশ লাখ একান্ন হাজাৰ আঠশ চৌৰাশীটা আমাক গৃহ আৱণ্টন কৰিছিলে আৰু এইসমূহ গৃহৰ ভিতৰত ইতিমধ্যে আমি ঊনৈছ লাখ সোতৰ হাজাৰ চাৰিশ একচল্লিছটা গৃহ প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ ইতিমধ্যে আমি সমাপ্ত কৰিছোঁ আৰু বাকী যিখিনি প্ৰায় আশী হাজাৰ ঘৰ এতিয়া অনগয়িং অৱস্থাত চলি আছে আৰু সেইখিনি ঘৰ আমি আগন্তুক ত্ৰিছ ছেপ্টেম্বৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰাৰ কাৰণে ইতিমধ্যে নিৰ্দেশ দিছোঁ আৰু আমাৰ এই পাৰ্ফৰ্মেঞ্চৰ ফলস্বৰূপে মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আৰু লগতে আমাৰ কেন্দ্ৰীয় মন্ত্ৰী শিৱৰাজ সিং চৌহান ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপ আৰু লগতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক নেদেনা কৰা প্ৰচেষ্টা তাৰ ফলস্বৰূপে এতিয়া নতুনকৈ আমি পুনৰ এক লাখ এসত্তৰ হাজাৰ পাঁচশ তিৰান্নব্বৈটা গৃহ নতুনকৈ পাবলৈ আমি সক্ষম হৈছোঁ এই গৃহসমূহ আমি যদি জিলা ভিত্তিত চাওঁ তেতিয়াহ'লে আমাৰ এই গৃহ বজালী জিলা আমি লাভ কৰিছোঁ নশ এটা লাভ কৰিছোঁ বাক্সাই লাভ কৰিছে চাৰি হাজাৰ নশ নব্বৈটা লাভ কৰিছে বৰপেটা জিলাই লাভ কৰিছে তিনি হাজাৰ সাতশ বিছটা বিশ্বনাথে লাভ কৰিছে ন হাজাৰ তিনিশ আঠান্নটা বহাইগড় জিলাই লাভ কৰিছে ন হাজাৰ বাইছটা কাছাৰ জিলাই লাভ কৰিছে তিনি হাজাৰ আঠশ অষ্টাশীটা চৰাইদেউ জিলাই লাভ কৰিছে পাঁচশ চত্রিশটা চিৰাং জিলাই লাভ কৰিছে দুই হাজাৰ পাঁচশ আঠান্নব্বৈ দৰং দুই হাজাৰ দুশ পঁয়ত্ৰিছ ধেমাজি বিছ হেজাৰ দুশ ছিয়াত্তৰ ধুবুৰী তিনি হাজাৰ এশ ষোল্ল ডিব্ৰুগড় এহেজাৰ পাঁচশ ছিয়াল্লিছ ডিমা হাজাৰ ছয় হেজাৰ দুশ ত্ৰিছ গোৱালপাৰা চাৰি হাজাৰ দুশ চৌৰাশী গোলাঘাট চাৰি হাজাৰ সাতশ আঠসত্তৰ হাইলাকান্দি পাঁচ হাজাৰ দুশ আঠসত্তৰ হোজাই তিনি হাজাৰ চাৰিশ তিনি যোৰহাট এহেজাৰ আঠশ পঁয়ত্ৰিছ কামৰূপ জিলাই লাভ কৰিছে পাঁচ হাজাৰ সাতশ ছাপন্ন কামৰূপ মেট্ৰই লাভ কৰিছে এহেজাৰ এশ পঁয়ত্ৰিছ কাৰ্বি আংলঙে লাভ কৰিছে ঊনৈছ হাজাৰ দুশ ছিয়াশী কৰিমগঞ্জ লাভ কৰিছে চাৰি হাজাৰ দুশ পঁয়ত্ৰিছ কোকৰাঝাৰে লাভ কৰিছে পাঁচ হাজাৰ এশ চৌত্ৰিছ লখিমপুৰে লাভ কৰিছে ন হাজাৰ আঠশ পঁয়ত্ৰিছ মাজুলীয়ে লাভ কৰিছে চাৰি হাজাৰ ছশ ঊনষাঠি মৰিগাঁৱে লাভ কৰিছে পাঁচ হাজাৰ তিনিশ বিৰান্নব্বৈ নগাঁৱে লাভ কৰিছে চাৰি হাজাৰ চাৰিশ ছয় হাজাৰ চাৰিশ আঠান্নব্বৈ নলবাৰীয়ে পাইছে ওঠৰশ চৌৰাশী শিৱসাগৰে পাইছে চৌব্বিছশ তেসত্তৰ শোণিতপুৰে পাইছে তিনি হাজাৰ ছশ বিৰান্নব্বৈ চাউথ চালমাৰাই লাভ কৰিছে এহেজাৰ এশ তেৰটা তামুলপুৰে পাইছে দুহেজাৰ আঠশ চৌৰান্নব্বৈ তিনিচুকীয়াই পাইছে দুই হাজাৰ আঠশ তিয়াল্লিছ ওদালগুৰিয়ে পাইছে চাৰি হাজাৰ এশ তেসত্তৰ আৰু ৱেষ্ট কাৰ্বি আংলঙে পাইছে দহ হাজাৰ আঠ পঞ্চাছটা লাভ কৰিছে অৰ্থাৎ আমি যদি চাওঁ এই তালিকাখন কাৰ্বি আংলং ইষ্ট বা ৱেষ্টে হওক বা কোকৰাঝাৰ বা লখিমপুৰ য'ত নেকি জনজাতীয় অধ্যুষিত অঞ্চল তাত এই আৱণ্টনসমূহ বেছিকৈ পাইছে ভাৰত চৰকাৰে এইবাৰ প্ৰিফাৰেঞ্চ দিছে প্ৰথমতে দিছে যিসমূহ ট্ৰাইবেল এলেকা এই ট্ৰাইবেল এলেকাসমূহক প্ৰিফাৰেঞ্চ দিয়াৰ বাবে ট্ৰাইবেল অধ্যুষিত জিলাসমূহে বেছিকৈ পাবলৈ সক্ষম হৈছে এই এক লাখ এসত্তৰ হাজাৰ পাঁচশ তিৰান্নব্বৈতে যি আমি ঘৰ পাইছোঁ মই আজি আপোনালোকৰ জৰিয়তে মই আয়ুক্তসকলক মই আহ্বান জনাইছোঁ মই বিধায়কসকলক আহ্বান জনাইছোঁ যে বহু সময়ত এটা অভিযোগ পোৱা যায় যে পোৱা মানুহে ঘৰ পুনৰ পায় বুলি এটা অভিযোগ পোৱা যায় বা যাৰ পকীঘৰ আছে এই পকীঘৰত থকা মানুহে ঘৰ পোৱা এটা অভিযোগ আমি পোৱা যায় পূৰ্বতে যিহেতু এইবোৰ ছাৰ্ভে দুহেজাৰ এঘাৰ চনত ওঠৰ চনত হৈছিলে গতিকে সেই সময়ত ময়ো যিহেতু দায়িত্বত নাছিলোঁ গতিকে সেইবোৰ আমি পুৱা মানুহৰ নাম কাটিব পৰা অৱস্থাত নাছিলে আজি এই সংবাদমেলৰ জৰিয়তে আমি আয়ুক্তসকল আমাৰ জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া তেওঁলোকক মই আহ্বান জনাইছোঁ যে কাইলৈৰ ভিতৰতে যাতে এই এক লাখ এসত্তৰ হেজাৰ এক লাখ এক লাখ এসত্তৰ হেজাৰৰ যি তালিকা সেই তালিকাসমূহক সমূহ যাতে বিধায়কসকলক যাতে অৰ্পণ কৰি তাত কাটিবলগীয়া নাম অৰ্থাৎ যিসকলে এলিজিবল নহয় অৰ্থাৎ কাৰোবাৰ যদি ঘৰ আছে পূৰ্বতে সেই নামসমূহ সেইগৰাকী বিধায়কৰ পৰামৰ্শৰ আধাৰত যাতে নামসমূহ যাতে কৰ্তন কৰে তাৰ কাৰণে আহ্বান মই জনাইছোঁ পূৰ্বতে এই বিশেষ ব্যৱস্থাটো লোৱা হোৱা নাছিলে এইবাৰ মই বিধায়কসকলক সেই সেইটো আহ্বান জনাইছোঁ কাৰণ ঘৰ পোৱা মানুহে যদি আকৌ ঘৰ পায় বা যাৰ পকীঘৰ আছে তেওঁলোকে যদি ঘৰ পায় তেতিয়াহ'লে কাষত থকা কেঁচা ঘৰৰ মানুহৰ মনত এটা প্ৰতিক্ৰিয়া হয় যাতে সেই দুখীয়া বঞ্চিত অৱহেলিতসকলৰ মনত যাতে প্ৰতিক্ৰিয়া হ'ব নোৱাৰে তাৰ কাৰণে মই বিধায়কসকলকো আহ্বান জনাইছোঁ তেওঁলোকে যাতে আমাৰ যি ছাৰ্ভে প্ৰক্ৰিয়া পোন্ধৰ তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু সেই পোন্ধৰ তাৰিখৰ পৰা যিহেতু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰে প্ৰথম ইনষ্টলমেণ্ট প্ৰদান কৰিব তাৰ প্ৰাক মুহূৰ্ততে যাতে এই দুই তিনিদিনৰ ভিতৰতে যাতে যাৰ কাৰোবাৰ নাম যদি পকীঘৰ যদি আছে তেওঁলোকৰ নাম যাতে বাতিল কৰিব পাৰোঁ এই ক্ষেত্ৰত মই বিধায়কসকলৰ মই সহায় সহযোগিতা মই কামনা কৰিছোঁ আমি যদি চাওঁ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি কৰ্ম সংস্কৃতি সেই কৰ্ম সংস্কৃতিক আমি বিভাগৰ প্ৰতিগৰাকী মন্ত্ৰী বিষয়াকে আদি কৰি একেবাৰে মোৰ কণ্টেকচুৱেল ষ্টাফসকলে সেই কৰ্ম সংস্কৃতিক আঁকোৱালি লোৱাৰ ফলস্বৰূপে আমি এটা এই বিভাগত নতুনত্ব দেখিছোঁ আৰু সেই নতুনত্বটো হৈছে যে পূৰ্বত যিখন আমাৰ চৰকাৰ আছিলে সেই সময়ত আমি পাঁচ বছৰত সম্পূৰ্ণ কৰিছিলোঁ চাৰি লাখ দুই হাজাৰ ঘৰ আমি সম্পূৰ্ণ কৰিছিলোঁ আৰু এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মাৰ্গদৰ্শনত আৰু আমাৰ মোকে ধৰি পেলাই প্ৰিন্সিপাল চেক্ৰেটেৰী কমিশ্যনাৰে হওক বা প্ৰতিগৰাকী একেবাৰে আয়ুক্তকে আদি কৰি জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া বিদ্ৰোহসকল পঞ্চায়তৰ সচিবসকল কণ্টেক্সুৱেল জে আৰ এছ জি পি চি যিমানবোৰ ষ্টাফ আছে এইসকলৰ সহায় সহযোগত আমি চাৰে তিনি বছৰত আমি সম্পূৰ্ণ কৰিছোঁ পোন্ধৰ লাখ ঘৰ সম্পূৰ্ণ কৰিছোঁ পোন্ধৰ লাখ তেৰ হাজাৰ এশ তেত্ৰিছটা ঘৰ আমি সম্পূৰ্ণ কৰিছোঁ কৰ্ম সংস্কৃতিৰ ইয়াতকৈ উৎকৃষ্ট নিদৰ্শন অসমত বেলেগ নাই বুলি মই ভাবোঁ আৰু আমি কৰোঁ বুলি কৰিব নোৱাৰা কাম একোৱেই নাই কাৰণ কিয় পাঁচ বছৰত সম্পূৰ্ণ কৰিছিলোঁ পাঁচ লাখ দুই হেজাৰ তাৰ বিপৰীতে চাৰি লাখ দুই হেজাৰ আৰু তাৰে বিপৰীতে চাৰে তিনি বছৰত কৰিলোঁ আমি পোন্ধৰ লাখ তেৰ হাজাৰ ঘৰ আমি সম্পূৰ্ণ কৰিছোঁ এইটো আমাৰ কাৰণে ডিপাৰ্টমেণ্টৰ কাৰণে বিভাগৰ কাৰণে খুব সুখৰ খবৰ আৰু ইতিমধ্যে আমি নাইণ্টি থ্ৰী পাৰ্চেণ্ট নাইণ্টি থ্ৰী পাৰ্চেণ্ট ঘৰৰ কাম আমি সম্পূৰ্ণ কৰিছোঁ ছেভেন পাৰ্চেণ্ট ঘৰৰ কাম অনগ চলি আছে মই যোৱাকালিও ৰিভিউ লৈ আহিছোঁ নগাঁৱত ৰিভিউ লৈ আহিছোঁ আজি কিছুদিন আগতে মই তিনিচুকীয়া ডিব্ৰুগড় শিৱসাগৰ যোৰহাট লখিমপুৰ ধেমাজি আদি কৰি বিশ্বনাথকীয়া আদি কৰি প্ৰতিখন জিলাত ৰিভিউ লৈ যাতে বাকী সাত পাৰ্চেণ্ট সাত পাৰ্চেণ্টৰ ভিতৰত অৱশ্যে দুই তিনি শতাংশ আছে মাইগ্ৰেণ্ট লেবাৰ আছে বা দুই তিনি শতাংশ হয়তো এনেকুৱা আছে যে তেওঁলোকে আমাৰ মাজত নাই তেওঁলোকে লিগেচিঅ নাই বা লিগেল হেয়াৰ নাই যাৰ কাৰণে দুই তিনি শতাংশ হয়তো ৰৈ যাব পাৰে কিন্তু আমি অলমষ্ট আমাৰ যি নেশ্যনেল এভাৰেজ নেশ্যনেল এভাৰেজতকৈ আমি উৰ্ধত আমি যাবলৈ সক্ষম হৈছোঁ আৰু আগন্তুক দিনতো অসমীয়া ভাল পাৰ্ফৰ্মেঞ্চ এটা দেখাব পাৰিব ইয়াৰ পিছত আমি দেখিছোঁ যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ মোদী ডাঙৰীয়াৰ তৃতীয়খন চৰকাৰ অহাৰ পিছত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া মাননীয় আমাৰ মন্ত্ৰী শিৱৰাজ সিং চৌহান ডাঙৰীয়াক সাক্ষাৎ কৰি তেখেতে এটা অভিযোগ আনিছিলে যে পূৰ্বতে যি দুহেজাৰ এঘাৰ চনৰ যি ছাৰ্ভে হৈছিলে তালিকা বনাইছিলে সেই তালিকা বহুত বিসংগতিপূৰ্ণ আছিলে পৰৱৰ্তী সময়ত ওঠৰ চনত তালিকা প্ৰস্তুত কৰা হৈছিলে পুনৰ ছাৰ্ভে কৰা হৈছিলে কিন্তু ওঠৰ চনত যেতিয়া সেই তালিকাৰ ছাৰ্ভে চলি আছিলে তেতিয়া ঊনৈছ চনৰ যি লোকসভা নিৰ্বাচনৰ কাৰণে যেতিয়া ক'ড অফ কণ্ডাক্ট যেতিয়া জাৰি হৈছিলে সেই ক'ড অফ কণ্ডাক্ট যেতিয়া ঘোষণা হোৱাৰ পিছত আমাৰ বহুত পঞ্চায়তৰ ষ্টাফে বহু ধৰণৰ ঘৰ তেওঁলোকে জিঅ' টেক কৰিব পৰা নাছিলে ইয়াৰ উপৰিও এইটো বাস্তৱ সৈতে কিছু পঞ্চায়তৰ কিছু ষ্টাফে ইচ্ছাকৃতভাৱে মানুহ চাই পেলাই কাৰোবাৰ ঘৰ জিঅ' টেক কৰিছিলে কাৰোবাৰ ঘৰ কৰা নাছিলে তেনেকুৱা বহু পাবলগীয়া মানুহ ৰৈ আছিলে যাৰ কাৰণে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ভাৰত চৰকাৰৰ আমাৰ যিগৰাকী কেন্দ্ৰীয় মন্ত্ৰী শিৱৰাজ সিং চৌহান ডাঙৰীয়া এই বিষয় লৈ প্ৰায় দুই তিনি ৰাণী আলোচনা কৰাৰ অন্তৰত ভাৰত চৰকাৰে এতিয়া এটা সিদ্ধান্ত ঘোষণা কৰিছে আৰু সেই সিদ্ধান্তৰ আধাৰত এতিয়া পুনৰ নতুনকৈ আমাক ছাৰ্ভে কৰাৰ এটা সুবিধা প্ৰদান কৰিব আৰু সেই নতুন ছাৰ্ভেটোৰ ক্ষেত্ৰত ভাৰত চৰকাৰে কৈছে কি যে পূৰ্বতে যিহেতু যিসকলৰ ঘৰত মটৰ চাইকেল আছিলে বা ফ্ৰীজ আছিলে সেইসকলে এই তালিকাত অন্তৰ্ভুক্ত হোৱা নাছিলে এইবাৰ ভাৰত চৰকাৰে সেইটো উদ্ধ কৰিছে যে যাৰ ঘৰত থ্ৰী হুইলাৰ্ছ বা ফ'ৰ হুইলাৰ্ছ আছে কিন্তু তেওঁ যদি প্ৰকৃততে কেঁচা ঘৰ আছে তেওঁলোকৰ আগন্তুক দিনত এই ঘৰৰ কাৰণে হিতাধিকাৰীৰ কাৰণে যোগ্য বুলি বিবেচিত কৰা হ'ব পূৰ্বতে দহ হেজাৰতকৈ অধিক ইনকাম যাৰ মাহত প্ৰতি মাহেকৰ তেওঁলোকক হিতাধিকাৰীৰ কাৰণে যোগ্য বিবেচিত কৰা হোৱা নাছিলে কিন্তু এইবাৰ ভাৰত চৰকাৰে এইটো ৰিলেক্স কৰি তেওঁলোকে যিসকলৰ প্ৰতি মাহত পোন্ধৰ হাজাৰ টকা উপাৰ্জন হয় তেওঁলোকৰ ক্ষেত্ৰতো এই হিতাধিকাৰী যোগ্য হৈছে বিবেচিত হোৱা এটা সুযোগ প্ৰদান কৰিছে ভাৰত চৰকাৰে আৰু এই সুযোগটো প্ৰদান কৰাৰ কাৰণে মই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মাননীয় আমাৰ মন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী শিৱৰাজ সিং চৌহান ডাঙৰীয়া আৰু বিশেষকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই আন্তৰিক ধন্যবাদ জনাইছোঁ কাৰণ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি দুখীয়াসকলক ঘৰ দিয়াৰ কাৰণে যিটো মানসিকতা এই মানসিকতা ইতিমধ্যে প্ৰমাণ পোৱা গৈছে কাৰণটো আমি মোদী ডাঙৰীয়া তৃতীয়খন চৰকাৰ অহাৰ প্ৰাক মুহূৰ্তত আমি নিশ্চিত হোৱা নাছিলোঁ যে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ পুনৰ পাবনে নাপাব আৰু সেই আমি সন্দেহত থকা মুহূৰ্ততে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাজেটত ঘোষণা কৰিছিলে যে কিবা কাৰণত যদি ভাৰত চৰকাৰে সেই ঘৰবোৰ নাহে তেতিয়াহ'লে আমি মুখ্যমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে হ'লেও আমি ঘৰ দিয়াৰ কাৰণে ব্যৱস্থা কৰা এটা সিদ্ধান্ত লৈছিলে অৰ্থাৎ দুখীয়া লোকসকলক আগন্তুক দিনত যাতে সকাহ দিব পৰা যায় তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মুকলি মন থকাৰ বাবে মুখ্যমন্ত্ৰী আৱাস যোজনাৰ আমাৰ সিদ্ধান্ত আমি লৈছিলোঁ তাৰপিছত পুনৰ দুই কোটি ঘৰ ভাৰত চৰকাৰে আৱণ্টন কৰাৰ পিছত আমি সেই দুই কোটি ঘৰৰ ভিতৰত এতিয়া চৌব্বিছ পঁচিছ বৰ্ষৰ বাবে আমি এক কোটি এসত্তৰ লাখ পাঁচশ তিৰান্নব্বৈটা আজি ঘৰ পাইছোঁ মোৰ মোৰ মনৰ যিটো ধাৰণা আমি নিশ্চিত ৰূপত আগন্তুক দিনত আমাৰ এই কাৰ্যকাল মোদী ডাঙৰীয়া কাৰ্যকালৰ অন্তিম পিৰিয়ডলৈ আমি আশা ৰাখিছোঁ ছয়ৰ পৰা সাত লাখ ঘৰ আমি পামগৈ আৰু এইটোৰ কাৰণে এইটোৱে আমি ধাৰণা কৰিব পাৰোঁ যে আগন্তুক দিনত অসমত কাৰো ঘৰ কেঁচা ঘৰ নাথাকিব এতিয়া এঘৰ মানুহ পৰিয়াল ডিভাইড হৈছে পৰিয়াল ডিভাইড হৈ পেলাই কেঁচা ঘৰ বনোৱাটো বেলেগ কথা কিন্তু পূৰ্বৰ আমাৰ যি পৰিয়ালৰ যি সংজ্ঞা যা যি পৰিয়ালৰ তেওঁলোকৰ দুহেজাৰ এঘাৰ চনৰ চেঞ্চাছত যাৰ নাম আছিলে পৰিয়াল বুলি সেই পৰিয়ালৰ এটা ঘৰৰ কেঁচা ঘৰ নাথাকিব গতিকে এই যি ব্যৱস্থা আৰু নতুনকৈ এই ইয়াৰ কাৰণে এটা এপ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অহা পোন্ধৰ ছেপ্তেম্বৰ তাৰিখে এটা নতুন এটা এপ মুকলি কৰিব অৰ্থাৎ পূৰ্বৰ যিমানখিনি সিদ্ধান্ত আছিল তাৰ সিদ্ধান্তসমূহ সাল সলনি কৰি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই পি এম আই টুৱেণ্টি ফ'ৰ নামৰ এপ এটা লঞ্চ কৰিব পোন্ধৰ তাৰিখে আৰু সেইদিনা অকল এপটো লঞ্চ কৰা নহয় সেইদিনাখন সেইদিনাখন প্ৰায় ত্ৰিছ লাখ ভাৰতৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিসকল হিতাধিকাৰী সেই হিতাধিকাৰীসকলক প্ৰথমকালীন টকা সেইদিনাখনে অনলাইন যোগে তেওঁলোকৰ একাউণ্টত মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰিছে গতিকে এই যে একেলগে আমি ইমানখিনি টকা আমি পাম যাৰ কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ লগতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিহেতু আগতে পূৰ্বতে আমাৰ ইয়াতে যোৰহাটত আহি তেখেতে প্ৰায় পাঁচ লাখ পঁচপন্ন হাজাৰ ঘৰ একেলগে গৃহ প্ৰৱেশ কৰিছিলে তাৰ পৰৱৰ্তী সময়ত সেইদিনাখন যিহেতু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই পুনৰ কেইবালক্ষ ঘৰৰো গৃহপ্ৰৱেশ কৰিব আৰু সেই গৃহপ্ৰৱেশৰ ভিতৰত আমাৰ অসমৰ প্ৰায় এক লাখ তিনি হাজাৰ পাঁচশ তেখেতৰ গৃহপ্ৰৱেশৰ কাম অনলাইন যোগে ভাৰ্চুৱেলি তেখেতে আমাৰ অসমৰো এইকেইটাৰ ভিতৰত সেইদিনাখন গৃহপ্ৰৱেশ কৰিব গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি অসমকে আদি কৰি বা দুখীয়াৰ প্ৰতি যি কাম কৰা যি মানসিকতা এই মানসিকতাক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু মূলগতভাৱে এই সমগ্ৰ সফলতাৰ বাবে বা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ বাবে বা প্ৰধানমন্ত্ৰী আৱাস যোজনা টুৱেণ্টি ফ'ৰ এপ এইসমূহৰ বাবে মই বিভাগৰ মন্ত্ৰী হিচাপে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ বিভাগৰ মন্ত্ৰী শিৱৰাজ সিং চৌহান ডাঙৰাৰ লগতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো আমি সমগ্ৰ পঞ্চায়তৰ পৰা আমি আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু এই চেগতে মই বিভাগৰ বিষয়া কৰ্মচাৰীসকলক ধন্যবাদ জনাইছোঁ তেওঁলোকে নিষ্ঠা সহকাৰে কাম কৰি এইসমূহ সম্পূৰ্ণ কৰি যেনেকুৱাকৈ দিলে ঠিক তেনেকুৱাকৈ যাতে আগন্তুক দিনতো এই কামখিনি একেলগে কৰি দুখীয়াৰ প্ৰতি সমৰ্পিত মনোভাৱেৰে যাতে কাম কৰিব পাৰোঁ তাৰ কাৰণে সকলোকে মই আহ্বান জনাইছোঁ